আৰু এই খেলৰ বাবে আজি এজন ল'ৰাই হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ তিনিটা ছাবজেক্টৰ এক্সাম দি বাকী তিনিটা নিদিয়াৰ সিদ্ধান্ত লৈছে যে মোৰ যদি মা দেউতাই ছাপৰ্ট কৰে মোৰ পৃথিৱীত কোনে কি কৈ আছে মোৰ একো মতলব নাই সেই পিঠিত যি ইণ্ডিয়াৰ ট্ৰেক পিঠিত যি ইণ্ডিয়াৰ ট্ৰেক এই ট্ৰেকটো লগোৱাৰ সপোন দেখিছিল সৰুতেই হাই হেল্ল' নমস্কাৰ স্বং জানিছোঁ মোৰ এনে এটা ভিডিঅ'লৈ আৰু আজি মই কথা পাতিম এজন অসমীয়া যুৱকৰ বিষয়ে আৰু এই ভিডিঅ'টো বহুতে বিশেষ হ'বলৈ গৈ আছে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব আৰু শেষলৈকে ভিডিঅ'টো চাব স্কিপ নকৰাকৈ তো মই আজি কথা পাতিবলৈ গৈ আছোঁ আমাৰ অসমৰে এজন যুৱক আৰু এই যুৱকজনক লৈ কথা পাতিবলৈ এইটো কাৰণেই মই বিচাৰিছোঁ কাৰণ এই যুৱকজনৰ চিন্তাধাৰা বেলেগতকৈ বেলেগ আচলতে আজি আমাৰ সমাজত সদায় মানুহে কয় যে পঢ়া শুনাটো মেইন পঢ়া শুনা মেইন পঢ়া শুনা মেইন পঢ়া শুনাটো লাগে কিন্তু পঢ়া শুনাৰ উপৰিও আমি যদি বেলেগ কিবা এটা কাম কৰাৰ প্ৰতি আমাৰ ইচ্ছা থাকে হেঁপাহ থাকে আমি সেই ক্ষেত্ৰখনতো আমি সমানে আগবাঢ়ি যাব লাগিব তেতিয়াহে আমাৰ সমাজ আগবাঢ়িব দেশ আগবাঢ়িব তো গতিকে এই ল'ৰাজনৰ চিন্তাধাৰাটো মই চেলুট দিছোঁ কাৰণ এইটো কাৰণেই শিৱসাগৰ ডিমৌ নামৰ এডোখৰ ঠাই ডিমুৰ নিতাই পুখুৰীৰ এজন যুৱকে এজন যুৱকৰ আজি মই কাহিনী ক'বলৈ গৈ আছোঁ আৰু যুৱকজনৰ নাম হৈছে অভিজিত বুঢ়াগোহাঁই আৰু যিহেতু তেখেত এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ এজন কেণ্ডিডেট আছিল মেট্ৰিক পৰীক্ষা দি আছিল তেওঁ কিন্তু এই মেট্ৰিক পৰীক্ষা দি থকাৰ মাজতে মাত্ৰ তিনিটা পৰীক্ষা দিয়াৰ তিনিটা ছাবজেক্টৰ এক্সাম দিয়াৰ পাছতেই তেখেতে সিদ্ধান্ত ল'লে যে মই আৰু বাকী যি তিনিটা ছাবজেক্ট আছে এই ছাবজেক্টকেইটাৰ মই পৰীক্ষা নিদিওঁ কিন্তু কিয় আপোনালোকৰ হয়তো শুনি আচৰিত হৈছে যে মেট্ৰিক যিটো আমি হাইস্কুল শিক্ষান্ত পৰীক্ষা আমাৰ জীৱনৰ আটাইতকৈ প্ৰথমটো ডাঙৰ পৰীক্ষা বুলি আমি সকলোৱে জানো বা মানি আহিছোঁ তো তেনে এটা পৰীক্ষা তিনিদিন পৰীক্ষা দি বাকী তিনিটা পৰীক্ষা নিদিয়াৰ সিদ্ধান্ত কিয় ল'লে অভিজিত বুঢ়াগোহাঁহাঁই তো এই বিষয়ে আজি মই কথাটো পাতিবলৈ গৈ আছোঁ তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো মই প্ৰাঞ্জল ভিডিঅ'টো আৰম্ভ কৰিছোঁ আজি আচলতে শিৱসাগৰ নিতাই পুখুৰীত ঘৰ ডিমৌ নিতাই পুখুৰীত ঘৰ অভিজিতৰ আৰু অভিজিতৰ এই যি চিন্তাধাৰা বা এই যি সিদ্ধান্ত মই চেলুত দিছোঁ আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ পিছত কথাখিনি সম্পূৰ্ণকৈ কোৱাৰ জনাৰ পিছত আপোনালোকেও চেলুট দিব আৰু তাতকৈ ডাঙৰ মই চেলুট দিব বিচাৰিছোঁ তেখেতৰ পৰিয়ালবৰ্গক মাক দেউতাক বা যিখিনি ফেমিলি মেম্বাৰ আছে সকলোকে মই চেলুট দিছোঁ কাৰণ আজিৰ দিনত আজিৰ দিনত তেওঁৰ ফেমিলিয়ে অভিজিতক যি ছাপৰ্ট কৰিছে সেয়া সঁচাকৈ আমি শলাগ ল'বলগীয়া হয় আৰু কিয়নো অভিজিত হৈছে এজন সমৰকলা খেলুৱৈ আচলতে সমৰ কলা বুলি ক'লে আমি মাৰ্চেল আৰ্ট যি মাৰ্চেল আৰ্ট কিক বক্সিং হওক টাইকাণ্ডো হওক এনেধৰণৰ বিভিন্ন ধৰণৰ সমৰকলা আছে আৰু সেই সমৰকলাৰ এজন খেলুৱৈ হয় সমৰকলাৰ প্ৰদৰ্শন কৰে বা বিভিন্ন খে গেমত পাৰ্টিচিপেট কৰে আচলতে এই সমৰ কলা তেওঁ সৰুৰে পৰা প্ৰশিক্ষণ লৈ আহিছিল শিৱসাগৰত ডিমৌত প্ৰশিক্ষণ লৈছিল তাৰপিছত তেনেধৰণে বাহিৰতো গৈ প্ৰশিক্ষণ ল'লে যেনে আমাৰ ইটানগৰত ইটানগৰত যি স্প'ৰ্ট অথৰিটি অৱ ইণ্ডিয়া আমাৰ সেই স্পৰ্ট অথৰিটিত গৈ তাত ট্ৰেইনিং কৰিলে আৰু অৱশেষত সেই অভিজিতৰ এটা সপোন পূৰ হ'বলৈ গৈ আছে আচলতে অভিজিতে বিভিন্ন ধৰণৰ ষ্টেট লেভেল নেশ্যনেল লেভেল এনেধৰণৰ গেম খেলিছে আৰু সৰুৰ পৰা তেওঁৰ সপোন আছিলে যেন তেওঁৰ পিঠিত এই যে আমি যি কাপোৰ পিন্ধো কিবা এটা কোনোবা এটা দেশক বা কোনোবা এখন ৰাজ্যক বা কোনোবা এখন ষ্টেটক বা কোনোবা এখন জিলাক যেতিয়া ৰিপ্ৰেজেণ্ট কৰা হয় আৰু সেই তেওঁৰ যি চোলা পিন্ধে সেইটো যি ট্ৰেক এটা পিন্ধে না সেই ট্ৰেকটোৰ পাছফালে লিখা থাকে জিলাখনৰ নাম যদি তেওঁ জিলাখনক ৰিপ্ৰেজেণ্ট কৰিবলৈ যায় খেলিব যায় বা অসমখনক খেলিব গ'লে আছাম বুলি লিখা থাকে তেনেদৰে তেওঁৰ সপোন আছিল যেন মই এদিন ভাৰতবৰ্ষক ৰিপ্ৰেজেণ্ট কৰি মই বাহিৰত খেলিবলৈ যাম আৰু সেই পিঠিত যি ইণ্ডিয়াৰ ট্ৰেক পিঠিত যি ইণ্ডিয়াৰ টেক এই ট্ৰেকটো লগোৱাৰ সপোন দেখিছিল সৰুতেই অভিজিতে আৰু সেই সপোন যেন অভিজিতৰ এতিয়া পূৰণ হ'বলৈ গৈ আছে আৰু সেই সপোন পূৰণৰ কাৰণেই আজি অভিজিতে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ তিনিটা ছাবজেক্টৰ এক্সাম দি বাকী তিনিটা নিদিয়াৰ সিদ্ধান্ত লৈছে আৰু আচলতে এই ক্ষেত্ৰত তেওঁৰ যি সিদ্ধান্ত আৰু তেওঁৰ পৰিয়ালৰ যি সিদ্ধান্ত এয়া সঁচাকৈ শলাগ ল'বলগীয়া কাৰণ হাইস্কুল শিক্ষান্তৰ নিচিনা এটা পৰীক্ষাক আমি আধা বাটোতে বা আধা কেইটামান এক্সাম দিয়াৰ পিছত বাকীকেইটা এক্সাম নিদিয়াৰ সিদ্ধান্তটো সঁচাকৈ আচৰিত ধৰণৰ কিন্তু হয় এইটোও নোহোৱা নহয় যে পৰীক্ষাটো দিয়াও জৰুৰী কিন্তু মানুহৰ জীৱনত অপৰচুনিটি বাৰে বাৰে নাহে আচলতে মই ক'বলৈ গৈ আছোঁ ৰাছিয়াত মস্কো নামৰ এডোখৰ ঠাইত মস্কোত অভিজিতে খেলাৰ সুযোগ পাইছে ইণ্ডিয়া হৈ ইণ্টাৰনেশ্যনেল যি সমৰকলা প্ৰদৰ্শন হ'ব তাত আচলতে এই যিটো সমৰকলাৰ নাম হৈছে উচু ডাব্লিউ ইউ এছ এইচ ইউ উছু আৰু এই গেমটো তাত পাৰ্টিচিপেট কৰিবলৈ অভিজিত গৈ আছে ৰাছিয়া মস্কোত তো আচলতে এই খেলখনৰ বাবেই অভিজিতে তেওঁৰ বাকী যি পৰীক্ষা আছিল সেই পৰীক্ষাকেইটা সম্পূৰ্ণকৈ দিব পৰা নাই বা নোৱাৰিব আচলতে এই অপৰচুনিটিটোৰ কাৰণেই নিজৰ পঢ়াটো এক বছৰ দিন পিছুৱাই থ'ব লগা হৈছে আৰু আচলতে মই এইটোৱেই ক'ব বিচাৰিছোঁ আৰু ভিডিঅ'টো মই এইটো কাৰণে বনাবলৈ বাধ্য হ'লোঁ কাৰণ আজিৰ দিনত যিখন মান যি সমাজত পঢ়াটো মেইন মেইন আচল পঢ়াটো মেইন পঢ়াৰ বাহিৰে ল'ৰা ছোৱালীবিলাকক বেলেগ কিবা কিবি কৰিবলৈ দিয়া নহয় তো এই ধৰণৰ চিন্তাধাৰাৰ মানুহৰ মাজতো আজি অভিজিতৰ পৰিয়ালে অভিজিতক এই সিদ্ধান্তত সম্পূৰ্ণ ছাপৰ্ট কৰিছে কিয়নো তেখেতৰ সেইটো সপোন খেল তেখেতৰ সপোন সমৰকলা তেখেতৰ সপোন তো সেইকাৰণে ভাল লাগিছে মোৰ কথাখিনি শুনি মই কালিয়েই গম পালোঁ খবৰটো পালোঁ আচলতে আৰু ময়ো যিহেতু শিৱসাগৰৰ এজন ল'ৰা আৰু শিৱ শিৱসাগৰৰ ল'ৰা হিচাপে এই যি অভিজিতৰ মাক দেউতাকে যি সিদ্ধান্ত বা অভিজিতৰ যি সিদ্ধান্ত এই সিদ্ধান্তটোক ভাল লাগি মই ভিডিঅ'টো বনাবলৈ প্ৰস্তুত ভিডিঅ'টো বনাম বনাম বুলি ভাবিলোঁ আৰু আচলতে এই যি তিনিদিন এক্সাম দি ৰাছিয়াৰ মস্কোত সমৰকলা খেৰবলৈ যাব তো এই যি উচু খেলত পাৰ্টিচিপেট কৰিবলৈ যাব এই খেলত অভিজিতৰ জয় হ'বনে পৰাজয় হ'ব সেয়া কোনো নাজানে জয় পৰাজয় মানুহৰ জীৱনত আছেই কিন্তু অভিজিতৰ এই সিদ্ধান্তক চেলুট দিছোঁ আপোনালোকেও আপোনালোকৰ ফালৰ পৰা এটা ৱৰ্ল্ডা বেষ্ট দিব নিশ্চয় অভিজিতক যে অভিজিতে আমাৰ ভাৰতবৰ্ষৰ নাম উজ্বলাই থৈ আহে ৰাছিয়া মস্কোত গৈ আৰু তেখেতৰ যে এই সিদ্ধান্ত যে মেট্ৰিক পৰীক্ষা নিৰ্দেশ খেললৈ যাবলৈ যি সিদ্ধান্ত কৰিছে এই সিদ্ধান্তত যাতে উপনীত হ'ব পাৰে এই উপনীত হ'বৰ কাৰণে আপোনালোকে অকণমান মৰম আৰু আশীৰ্বাদ দিব আৰু তেখেতক সাহস আৰু অনুপ্ৰেৰণা যোগাব বুলি মই আশী আশা কৰিলোঁ আৰু আপোনালোকে ভিডিঅ'টোত ধুনীয়াকৈ এটা কমেণ্ট কৰি দিব অভিজিতৰ কাৰণে এটা বেষ্ট ষ্টেজ লিখিব বুলি মোৰ আশা থাকিল আচলতে ময়ো এটা সময়ত এই যি সমৰ কলা বুজোঁ ময়ো জড়িত আছিলোঁ আৰু বিভিন্ন কিবা কিবি কাৰণত মই এই সমৰ কলাবিধ মানে আধাতে সামৰিব লগা হ'ল আৰু মই যিহেতু এই ক্ষেত্ৰত ময়ো ইণ্টাৰেষ্টেডটো সেইটো কাৰণে মোৰ বেছি মানে ষ্টৰিটো এনেকুৱা মানে মোৰ ভিডিঅ'টো বনাবলৈ মই পূৰা মানে এক্সাইটেড হৈ গ'লোঁ আচলতে ময়ো জড়িত আছিলোঁ এটা সময়ত কিন্তু মই বিভিন্ন কাৰণত মই বাদ দিব লগা হ'ল কিন্তু আজি ভাল লাগিছে ভাল লাগিছে প্ৰায় প্ৰায় ন বছৰ বয়সৰ পৰা আচলতে অভিজিতে এই শিক শিক্ষা গ্ৰহণ কৰি আহিছিল যি এই মাৰ্চেল আৰ্ট মাৰ্চেল আৰ্ট শিক্ষা লৈ আহিছিল আৰু অৱশেষত ইমান ডাঙৰ এটা অপৰ্চুনিটি পাইছে ইণ্ডিয়াক ৰিপ্ৰেজেণ্ট কৰি ৰাছিয়ান এখন দেশত গৈ এই খেলখনত পাৰ্টিচিপেট কৰিবলৈ সুবিধা পাইছে ত' এইটো আমাৰ ভাৰতৰ বহুত ডাঙৰ কথা ভাৰতবাসীৰ বাবে আৰু সম আমাৰ অসমবাসী আমাৰ শিৱসাগৰবাসীৰ বাবে বহুত গৌৰৱৰ কথা আচলতে এনেধৰণৰ সিদ্ধান্তবিলাক আমি ল'বলৈ আমি সাহস গোটাব লাগিব কাৰণ পঢ়া শুনা জীৱনত ইম্পৰ্টেঞ্চ আছে পঢ়া শুনা লাগিব কিন্তু পঢ়া শুনাৰ বাহিৰেও আমাৰ যদি কিবা এটা কৰাৰ সপোন থাকে আমি সেই ক্ষেত্ৰতো আমি আগবাঢ়িব লাগিব আৰু এই ক্ষেত্ৰত পৰিয়ালেও সম্পূৰ্ণকৈ চাপোৰ্ট দিয়াটো মই বিচাৰোঁ কাৰণ ফেমিলিৰ ছাপৰ্টৰ অবিহনে এজন মানুহ বা এজন ল'ৰা ছোৱালী কেতিয়াও আগবাঢ়ি যাব নোৱাৰে এই ফেমিলিৰ ছাপৰ্টটো বহুত ইম্পৰ্টেণ্ট বাকী তেওঁৰ যিমানেই ডাঙৰ সপোন হওক ফেমিলিয়ে ফুল্লি ছাপৰ্ট যেতিয়া থাকিব ন তেওঁ এটা সাহস পায় যে মই কৰিব পাৰিম আচল কথাটো সেইটো আচলতে মই সেইটোৱে ক'ব গৈ আছোঁ আপোনালোকেও নিজৰ নিজৰ ল'ৰা ল'ৰা ছোৱালী বা সন্তানবিলাকক সদায় ছাপৰ্ট কৰিব প্ৰত্যেকটো ক্ষেত্ৰত যে যদি তেখেতৰ সপোন এজন খেলুৱৈ হোৱা ত' তেখেতক খেলৰ দিশত কেতিয়াও সেই দিশৰ পৰা আঁতৰাই নাৰাখিব পঢ়া শুনাটো হৈয়ে থাকিব কাৰণ পঢ়ি শুনি মানুহৰ জীৱনত মৰাৰ আগলৈকে পঢ়ি শুনি কেতিয়াও শেষ নহয় পঢ়া শুনাটো হৈয়ে থাকিব পঢ়া শুনাটো এনেকুৱা নহয় যে পঢ়ি শুনি বহুত পঢ়াৰ পিছতেই মানুহ ডাঙৰ মানুহ হয় ছাকচেছ হয় তেনেও নহয় পঢ়া শুনা লাগিব আৰু যিখিনি ন্যূনতম মানুহৰ জ্ঞান আহৰণ কৰিব লাগে সিমানখিনি পঢ়িলেও মই যথেষ্ট বুলি ভাবোঁ আৰু অকল পঢ়াৰ ক্ষেত্ৰতেই চাক পঢ়ি শুনি চাকৰি এটা কৰিম ইঞ্জিনিয়াৰ হ'ম ডাক্তৰ হ'ম এইটোৱেই যথেষ্ট নহয় আমাৰ দেশখন আগবাঢ়িবলৈ হ'লে আমি প্ৰত্যেকটো দেশতে আগবাঢ়িব লাগিব কোনোবাই খেলৰ জগতখনত আগুৱাই যাব লাগিব কোনোবাই সংগীতৰ জগতত আগুৱাই যাব লাগিব কোনোবা ছিংগাৰ হ'ব কোনোবা মিউজিচিয়ান হ'ব এনেধৰণে বিভিন্ন আছে কিছুমানে ব্যৱসায় কৰিব তো আচলতে এইবিলাক মানুহৰ সপোন পূৰাবলৈ হ'লে আমি বিভিন্ন ক্ষেত্ৰত আগবাঢ়িব লাগে আৰু বিশেষকৈ আমাৰ দেশখন আগবাবলৈ হ'লে আমি অকল এটা ক্ষেত্ৰত আগবাঢ়িলেই নহ'ব প্ৰত্যেকটো ক্ষেত্ৰত যেতিয়া আমি আগবাঢ়ি যাম তেতিয়াহে আমাৰ দেশখনো আগবাঢ়ি যাব তো গতিকে মই এইটো কাৰণে ভিডিঅ'টো বহুত মোৰ ইণ্টাৰেষ্টিং হ'ল লাগিলে এক্সাইটেড হ'লোঁ মই ভিডিঅ'টো বনাবলৈ কাৰণ আজিৰ দিনত যিয়ে আমি পঢ়া শুনাক সদায় প্ৰাধান্য দিওঁ হাইস্কুল শিক্ষান্ত পৰীক্ষা বা উচ্চতৰ মাধ্যমিক পৰীক্ষা আমি প্ৰত্যেকটো পৰীক্ষাকে আমি জীৱনৰ বহুত ডাঙৰ ডাঙৰ পৰীক্ষা বুলি ভাবি আমি মনত এটা ভয় সোমাই লওঁ আমি হেৰি কৰি লওঁ কিন্তু এনে নহয় সেই সুযোগটো পৰীক্ষা অফিচিতে অহা বছৰো দিব পাৰিব অহা বছৰৰ পৰীক্ষা দিব পাৰিব কিন্তু এই যি অপৰচুনিটি পাইছে খেলৰ কাৰণে এই অপৰচুনিটিটো হয়তো সদায় নাথাকে কাৰণ বুঢ়া হৈ গ'লেও আপুনি পঢ়া শুনা কৰিব পাৰিব কিন্তু সেই বুঢ়া বয়সত আপোনাৰ এই যি খেলাৰ ইচ্ছা এই ইচ্ছাটো আপুনি তেতিয়া পূৰণ কৰিব নোৱাৰিব তো গতিকে সময় থাকোঁতেই সকলোৱে নিজৰ নিজৰ সপোনবিলাক পূৰ কৰিবলৈ চেষ্টা কৰক আৰু এই ক্ষেত্ৰত মই মই সকলোকে অনুৰোধ কৰিছোঁ ফেমিলি মেম্বাৰবিলাকক যিবিলাকে যি পৰিয়ালবৰ্গক পৰিয়ালবোৰ পৰিয়ালবিলাকেও সকলোৱে নিজৰ সন্তানক সদায় ছাপৰ্ট কৰক এই ক্ষেত্ৰত যাতে আপোনাৰ ল'ৰা বা আপোনাৰ ছোৱালীজনীয়ে নিজৰ সপোনটো পূৰ কৰিবলৈ অলপ সাহস গোটাব পাৰে অনুপ্ৰেৰণা পায় আৰু কাৰণ ঘৰখনৰ মেইন পৰিয়ালটোৱে যেতিয়া ছাপৰ্ট কৰিব তেতিয়া আন দহজনে যিয়ে নকওক কোনো মেটাৰ নকৰে আচলতে সেইটো বস্তু এজন সন্তানে ফিল কৰে যে মোৰ যদি মা দেউতাই ছাপৰ্ট কৰে মোৰ পৃথিৱীত কোনে কি কৈ আছে মোৰ একো মতলব নাই তো আচলতে কথাটো তেনেকুৱা ধৰণৰ আৰু এইটোৱে আছিল আজি সৰু ভিডিঅ' আচলতে ভিডিঅ'টো এইটো কাৰণে স্পেচিয়েল মোৰ কাৰণে কাৰণ ময়ো যিহেতু এই খেলৰ লগত জড়িত আছিলোঁ আৰু এই খেলৰ বাবে আজি এজন ল'ৰাই তিনিটা পৰীক্ষা দি বাকী তিনিটা পৰীক্ষা নিদাৰ সিদ্ধান্ত মোক আচৰিত কৰিছে তো গতিকে মই ভিডিঅ'টো বনালোঁ আপোনালোকে যদি মোৰ কথাকেইটা ভিডিঅ'টো ভাল পাইছে দেন আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু অভিজিতৰ বাবে এটা বেষ্ট উইচ নিশ্চয় আপোনালোকে কমেণ্টত দিব বুলি মই আশা ৰাখিছোঁ আৰু ভিডিঅ'টো আজিলৈ সামৰিছোঁ ধন্যবাদ বাই বাই লগ পাম আকৌ নতুন এটা ভিডিঅ'ত বাই বাই